বিশ্বনাথ চাৰিআলি উত্তৰে ড্ৰিং পথাৰ আৰু ড্ৰিং চাহ বাগিচা সংযোগী অতিকে জৰাজীৰ্ণ পত্তি। আজি বহু বছৰ ধৰি পেলাই আমি নেৰা নেপেৰাকৈ এই ৰাস্তাৰ ওপৰতে আমি জনপ্ৰতিনিধি হওক বা বিভাগীয় কৰ্তৃপক্ষকে হওক আমি অৱগত কৰি আহিছোঁ। আৰু আমি বাৰম্বাৰ আমি কৈ ছাত্ৰ সন্থাই কৈছোঁ, ইয়াত চাহ জনজাতীয় ছাত্ৰ সন্থা আছে, আদিবাসী ছাত্ৰ সন্থা আছে, আমি স্মাৰক পত্ৰৰ জৰিয়তে তেওঁলোকক অৱগত কৰিছোঁ। ইয়াৰ ৰাইজে জনপ্ৰতিনিধিক অৱগত কৰিছে, বিভাগীয় কৰ্তৃপক্ষক অৱগত কৰাৰ পিছতো আজি গোবতী এই ড্ৰিং পথাৰ আৰু ড্ৰিং চাহ বাগিচা ৰাস্তা আজিলৈকে হৈ নুঠিল। আৰু অতি পৰিতাপৰ বিষয় যে জনপ্ৰতিনিধি বা বিভাগীয় কৰ্তৃপক্ষই আজি গোপতি এই ৰাস্তা বনাবলৈ পিছৰে কথা, এই ৰাইজৰ আজিলৈকে খবৰ নল'লে যে ৰাস্তাৰ কামটো কেনেকুৱা কৰিব পাৰি। আজি আমি তেওঁলোকক সকীয়াই দিব বিচাৰিছোঁ যে অনতি বিলম্বে কিছুদিনৰ ভিতৰত যদি ৰাস্তাৰ কামটো নকৰে তেনে আমি গণতান্ত্ৰিক আন্দোলন কৰিবলৈ বাধ্য হ'ম। লগতে আমি আৰু এটা আহ্বান জনাব বিচাৰিছোঁ অসমৰ মুখ্যমন্ত্ৰী মহোদয়ক, যাতে তেখেতে এই কথাটো ড্ৰিংবাসী ৰাইজৰ যি যন্ত্ৰণা, এই সমস্যাটো বিভাগীয় কৰ্তৃপক্ষক আচলতে তেওঁ ক'ব লাগিব নেকি, এই কথাটো আমি ভাবোঁ। আমিতো আগতো বাগান কাম চাম বন্ধ কৰি পেলাই আমি গোটেই ৰাইজে মিলি গৈ স্মাৰক পত্ৰ দিছিলোঁ ৰাস্তাটোৰ কাৰণে, কিন্তু আজিলৈকে ৰাস্তাটো চৰকাৰে হওক বা বিভাগীয় কৰ্তৃপক্ষই হওক আজিলৈকে ৰাস্তাটো মেৰামতিও কৰি নিদিলে। আৰু এই ৰাস্তাটোৰ কাৰণে আমাৰ ড্ৰিংবাসী ৰাইজ বা ড্ৰিং পথাৰ ৰাইজ বা আমাৰ যিমান ষ্টুডেণ্ট ছাত্ৰ ছাত্ৰীসকল আছে মানে দিনে ৰাতিয়ে কষ্ট খাব লগা হৈছে। আৰু এতিয়া বৰ্তমান আমাৰ যিজন বিধায়ক আছে তেখেতে নিজে আহি পেলাই ৰাস্তাখন চাই গৈছে, আমাৰ গাঁও পঞ্চায়তৰ বিভাগীয় যিবিলাকে বিষয়ববীয়া আছে তেখেতসকলেও আহি ৰাস্তাখন চাই গৈছে, কিন্তু আজিলৈকে তেখেতসকলে কিয় ৰাস্তাখন বনাই দিয়া নাই একমাত্ৰ তেখেতসকলেই জানে। কিন্তু আমি এটাই অনুৰোধ কৰিব বিচাৰিছোঁ, আমিতো আমাৰ বিশ্বনাথ ডিষ্ট্ৰিক্টৰ প্ৰত্যেকজন বিষয়ববীয়াক জনোৱাৰ পিছতো বনাই নিদিলে, তো আমি আপোনালোকৰ মিডিয়াৰ যোগেদি অসমৰ মুখ্যমন্ত্ৰীক অনুৰোধ জনাইছোঁ যাতে তেখেতে এই ৰাস্তাৰ প্ৰতি অলপ চকু দি পেলাই বনাই দিয়াৰ ব্যৱস্থা কৰে বুলি ৰাইজ ফালৰ পৰা অনুৰোধ জনাইছোঁ। ছাত্ৰ ছাত্ৰী হওক বা ৰোগী হওক এই ৰাস্তাটোৰে সঘনাই অহা যোৱা কৰে। এতিয়া বাৰিষাৰ সময়, বাৰিষাত আৰু অলপহে ৰাস্তা আছে, অলপ ভাঙি গ'লে ল'ৰা ছোৱালীখিনিয়ে 4 কিলোমিটাৰ ঘূৰি পেলাই আহিবলগীয়া হ'ব। আৰু এনেকুৱা বাৰিষাৰ মাজত যদি অহা যোৱা কৰে ছাত্ৰ ছাত্ৰী হয়তো বিপদ সংকুল হ'ব পাৰে, বহুত ছাত্ৰ ছাত্ৰী ইয়াত পৰি পেলাই হয়তো দুৰ্ঘটনাগ্ৰস্ত হ'ব। আৰু ৰাইজেও ইয়াত বহুত এনেকুৱা ৰাইজ আছে, ড্ৰিংবাসী ৰাইজে ইয়াত ৰাতি অহাৰ পিছত বা দিনত বাৰিষাৰ সময়ত আহি বহুত ইয়াত পৰি পেলাই দুৰ্ঘটনাগ্ৰস্ত হৈ পেলাই হাত ভৰি ভাঙিছে।